হেল্ল' এভৰি ওৱান ৱেলকাম টু আৱাৰ চেনেল কুইজিন ফিউজেন আজিৰ আমাৰ ৰেচিপিটো হৈছে ক্ৰেপ কাৰী এয়া আমি ক্ৰেপ লৈ লৈছোঁ এইখিনি এতিয়া আমি ভালকৈ বাচি ধুই চাফা কৰিব লাগিব আপোনালোকক দেখুৱাই দিওঁ মই ক্ৰেপকেইটা কেনেকৈ চাফা কৰিছিলোঁ এয়া চাওঁ প্ৰথমতে ইয়াৰ ঠক এটা ভাঙি ল'ব লাগিব এয়া চাওঁ এইটো আগতে আমি এৰুৱাই লৈছোঁ এতিয়া এইখিনি আমি ভালকৈ চাফা কৰিব লাগিব এইখিনি এৰুৱাই পেলাই দিব লাগিব এয়া চাওক এইখিনি ভালকৈ এৰুৱাই ল'লোঁ এতিয়া আমি এনেকৈ ভাঙি দিছোঁ মোৰ এতিয়া এটা ক্ৰেপ চাফা কৰা হৈ গৈছে এতিয়া এইটো ক্ৰেয়ুকো আমি আগৰ দৰে একেদৰে বাছি চাফা কৰি লওঁ অলপ সাৱধানেৰে এই ঠেংক এটা ভাঙিব লাগিব এই গোটেইখিনি আমি ভালকৈ ভাঙি লওঁ এয়া চাওক আমি এতিয়া গোটেই ঠেংকেইটা ভাঙি লৈছোঁ আমাৰ এই কেবকেইটা ভঙা হৈ গৈছে এতিয়া আমি ভালকৈ ধুই চাফা কৰি লওঁ এয়া আমি ক্ৰেপকেইটা ভাঙি বাচি ধুই চাফা কৰি ললোঁ এতিয়া ক্ৰেপকাৰী বনাবৰ কাৰণে আমি লৈছোঁ পিঁয়াজ কেঁচা জলকীয়া এয়া বিলাহী আৰু লৈছোঁ এয়া আদা নহৰুৰ পেষ্ট কাশ্মীৰী ড্ৰাই ৰেড চিলি আৰু ধনিয়া পাত আৰু কিছুমান মছলা লৈ লৈছোঁ তেজপাত জিৰা গুটি আৰু পাউদাৰ দুয়োবিধহে লৈছোঁ ধনিয়া গুটি আৰু পাউদাৰ দুয়োবিধহে লৈছোঁ ৰেড চিলি পাউদাৰ গৰম মছলা চাট মছলা ব্লেক পিপাৰ গুটি আমচুৰ পাউদাৰ লং ডালচেনি ইলাচী ডাঙৰ আৰু সৰু দুয়োবিধে লৈছোঁ এতিয়া আমি কেৰাহীত এয়া মিঠাতেল দিছোঁ তেল গৰম হৈছে এতিয়া আমি ইয়াতে তেজপাত দি দিছোঁ এতিয়া আমি ইয়াতে দিছোঁ এয়া গোটা ধনিয়া আৰু গোটা জিৰা এইখিনি আমি এতিয়া অকণমান সময় ভাজি লওঁ এয়া লৰাই দিছোঁ এতিয়া আমি ইয়াতে দিছোঁ এয়া পিঁয়াজ আৰু কেঁচা জলকীয়া এইখিনি আমি এতিয়া ভালকৈ ভাজি ল'ম এতিয়া আমি এয়া দি দিছোঁ কাশ্মীৰী ড্ৰাই ৰেড চিলি এই গোটেইখিনিকে আমি এতিয়া ভালকৈ ভাজি লওঁ এয়া চাওক পিঁয়াজ আৰু জলকীয়াখিনি আমাৰ ভালকৈ ভজা হৈ গৈছে এতিয়া আমি ইয়াতে দি দিছোঁ আদা নহৰুৰ পেষ্ট এই গোটেইখিনিকে আমি এতিয়া আৰু অকণমান সময় ভালকৈ ভাজি ল'ব লাগিব আমাৰ এই পিঁয়াজ জলকীয়া গোটেইখিনিয়ে ভালকৈ ভজা হৈ গৈছে এতিয়া আমি ইয়াতে দি দিছোঁ এয়া বিলাহী অকণমান মিক্স কৰি দিছোঁ এই বিলাহীখিনি আমি ভালকৈ গলি যোৱালৈকে ভাজিব লাগিব এয়া অকণমান নিমখ দি দিছোঁ আৰু হালধি পাউদাৰ দি দিছোঁ এতিয়া আমি ইয়াতে এই মছলাখিনি দি দিছোঁ এয়া লং গোটা ব্লেক পিপাৰ ডাঙৰ ইলাচী ডালচেনি সৰু ইলাইচি ৰেড চিলি পাউডাৰ জিৰা ধনিয়া গৰম মছলা চাট মছলা আৰু আমচুৰ পাউদাৰ এয়া এবাৰ মিক্স কৰি দিছোঁ এই গোটেই মছলাখিনি আমাৰ ভালকৈ ভজা হৈ গৈছে এয়া চাওক বিলাহীখিনি ভালকৈ গলি গৈছে এতিয়া আমি ইয়াতে ক্ৰেপকেইটা দি দিছোঁ এবাৰ ভালকৈ মিক্স কৰি দিওঁ গোটেই মছলাখিনিৰ লগত এয়া ভালকৈ মিক্স কৰি দিলোঁ এতিয়া আমি পাঁচ মিনিটৰ কাৰণে ঢাকনি এখন দি ঢাকি দিছোঁ মিডিয়াম ফ্লেমত এয়া চাওক পাঁচ মিনিট হৈছে এতিয়া আমি এবাৰ ভালকৈ লৰাই দিওঁ আকৌ এবাৰ আমি এয়া পাঁচ মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত ৰাখি ঢাকনি এখন দি ঢাকি দিছোঁ পাঁচ মিনিট হৈছে এতিয়া আমি এবাৰ ঢাকনি এখন গুচাই ভালকৈ গোটেইখিনিকে লৰাই দিওঁ আকৌ পাঁচ মিনিটৰ কাৰণে ঢাকনি এখনেৰে ঢাকি আমি ৰাখি দিওঁ পাঁচ মিনিট হৈছে এতিয়া আমি এবাৰ চাই লওঁ এবাৰ ভালকৈ আকৌ লৰাই দিছোঁ আমি এতিয়া গৰম পানী দি দিছোঁ এবাৰ গোটেইখিনিকে আমি ভালকৈ মিক্স কৰি দিছোঁ এইবাৰ আকৌ আমি দহ মিনিটৰ কাৰণে হাই ফ্লেমত ঢাকনি এখন দি ঢাকি ৰাখি দিছোঁ দহ মিনিট হৈছে এতিয়া আমি এবাৰ চাই লওঁ এয়া এবাৰ ভালকৈ লৰাই দিছোঁ এয়া চাওক আমি আগতে যিখিনি পানী দিছিলোঁ সেই গোটেইখিনি পানী আমি শুকুৱাই পেলাইছোঁ এতিয়া ইয়াতে আমি আকৌ গৰম পানী দি দিম এবাৰ ভালকৈ মিক্স কৰি দিওঁ এইবাৰ আমি আকৌ দহ মিনিটৰ কাৰণে ঢাকনি এখন দি ঢাকি দিছোঁ হাই ফ্লেমত এতিয়া দহ মিনিট হ'ল আমি আকৌ এবাৰ চাই লওঁ এয়া চাওক আমাৰ কেবকাৰী প্ৰায় ৰেডি হৈছে এতিয়া আমি ইয়াতে অকণমান ধনিয়া পাত দি দিওঁ এবাৰ ভালকৈ গোটেইখিনিকে আমি মিক্স কৰি দিছোঁ এয়া চাওক আমাৰ ক্ৰেপকাৰী ৰেডি হৈ গ'ল এতিয়া আমি গৰমে গৰমে ছাৰ্ভ কৰিম যদি মোৰ এই ক্ৰেপকাৰী ৰেচিপি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেলাইকণটো দবাই দিব থেংক্স ফৰ ৱাচিং